এইবোর চাই আমার পুরা মনটো ভরি যায় হয় না আমি এতে চাই কি ভালো লাগছে আর যদি বৃন্দাবন গে আমি চাও কি মজা লাগে ভাবক ৱেলকাম টু মাই ইউটিউব চেনেল আপোনালোকক আকৌ এবাৰ মই ইউটিউব চেনেলত স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু মই বহুত ভালে আছোঁ চ' এতিয়া আজি আমি যাম ৰাসমেলা চাবলৈ চ' বলক আপোনালোকে হাউলি ৰাস কেনেকুৱা হয় চাবলৈ চ' গাইজ আমি আমাৰ জাৰ্ণিটো ষ্টাৰ্ট কৰি দিলোঁ বলক আমি যাওঁ আৰু প্ৰায় ডেৰ ঘণ্টা জাৰ্ণি কৰি আমি হাউলি আহি পালোঁ চাওক ইয়াতে কিমান ভিৰ সেইটো হাউলি গেট আৰু আমি পাৰ্কিঙৰ ঠাই বিচাৰি আছোঁ আৰু এইফালে চাওক কিমান গাড়ী গাড়ী ভৰ্তি গাড়ী হৈ আছে চ' আমি এতিয়া পাৰ্কিং কৰি তাৰপিছত বাহিৰলৈ ওলাই যাম চ' গাইজ আমি ফাইনেলি ৰাস্তালৈ নামি আহিলোঁ আৰু এইটো চাওক হাউলি গেট ৰাসমেলাৰ গেট চ' এতিয়া আমি এণ্ট্ৰি কৰিম ইয়াতে আৰু আপোনালোকৰ ভিতৰত যাই মই দেখাই আছোঁ হাউলি ৰাস মহোৎসৱ হাউলি ৰাস মহোৎসৱ প্ৰাণৰ আর এইটা সব পুরা হাউলির বৃন্দাবন সাজাইছে পুরা গোটেখিনি একদম ভর্তি হয়েছে পুরা গোটেবিলাক বৃন্দাবনের রাধা কৃষ্ণর কিমান মূর্তি রাধা কৃষ্ণর লীলা গোটেবিলাক সাজাইছে আৰু গাইজ সেই যে দূৰত আপোনালোকে দেখিছে সেই দূৰত যোনটো আৰ্ট কৰিছে এইটো আমাৰ এজন গাইডৰ ছাৰে আৰ্ট কৰিছে পুৰা ধুনীয়াকৈ ছাৰৰ নাম হৰে কৃষ্ণ তালুকদাৰ ছাৰ আৰু ছাৰক মই এই ভিডিঅ'টো ডেডিকেট কৰিছোঁ বহুত ধুনীয়াকৈ আৰ্ট কৰিছে তাতে তলত এইবোৰ চাইয়ে আমাৰ পুৰা মনটো ভৰি যায় হয়নে আমি ইয়াতেই চাই কিমান ভালেই লাগিছে আৰু যদি বৃন্দাবনত গৈ আমি চাওঁ কিমান মজা লাগিব ভাবক মন্দিরটা সব গাইজ কি ধুনিয়া হয় না আর এইবার ব্লগ মানে আপনাদের ভিতর তো কি আছে ভিতর মূর্তি কি দেখাব চেষ্টা করি মন্দিরের ভিতর সুন্দরকে যাও
এবাৰ এটো চাওক মন্দিৰৰ ভিতৰত ৰাধা কৃষ্ণৰ মূৰ্তি বিভিন্ন লীলা খেলাৰ মূৰ্তি আছে ইয়াতে বিভিন্ন ধৰণৰ স্কাল্পচাৰ মানে ৰাধা কৃষ্ণৰ অংগী ভংগী যিমান আছে তো গোটেই মন্দিৰৰ ভিতৰত এইটো মন্দিৰ ইমান ধুনীয়া না ইমান ধুনীয়া আপোনালোকে পাৰিলে এবাৰ আহি চাব যদি কোনোবাই অহা নাই বহুত ধুনীয়া আৰু সেইটোৱে আৰু আৰু মন্দিৰৰ যিটো গেট আৰু মন্দিৰৰ চাৰিওপিনে যিটো লাইটিং দিছে এইটো চাওক ওপৰত কি কয় এইটো চিলিংটো ফলছ চিলিং লগাইছে তাৰ ভিতৰত লাইট মানে বহুত ধুনীয়াকৈ ডেকৰেট কৰিছে বহুত ধুনীয়া দেখিয়ে মনটো ভাল লাগি যায় আৰু মন্দিৰৰ দেৱালতো কিছু মূৰ্তি মানে প্ৰত্যেকটো দেৱালৰ মূৰ্তিবোৰ সজাই থৈছে আৰু এইবাৰ চাওক মই ইয়াৰে পৰা সেই তলৰ দৃশ্যটো দেখুৱাব চেষ্টা কৰিম এবাৰ চাওক এটা চলক ইয়াৰে পৰা দেখিও ভাল লাগে মন্দিৰৰ ওপৰৰ পৰা চাক তলত একদম সেই পানীখিনি তাৰপিছত ইয়াতে সজাইছে মানে দেখি একদম বৃন্দাবনৰ ফিলিংছ আহিছে মোৰ আৰু এইবোৰ চাওক এইবোৰ ৱালত বহুত ধুনীয়া ধুনীয়া মূৰ্তিবোৰ ভগৱানৰ সজাই ৰাখিছে আমি পেইণ্টিং কৰোঁ স্কাল্পচাৰ বনাইছে ইয়াতে আৰু মানুহ চাওকচোন মানুহ চাওক না আউলি ৰাজত মই প্ৰথমবাৰৰ বাবে আহিছোঁ আৰু ইমান মানুহ মই মানে কি ক'ম আৰু প্ৰথমবাৰ দেখিলোঁ আৰু এইফালে আপোনাৰ মহাপুৰুষসকলৰ মূৰ্তি বনাইছে মহাপুৰুষ শ্ৰীমাধৱদেৱ মাধৱদেৱ আৰু তেওঁ আৰু কোনোবা ডাঙৰ দেৱ তেওঁলোকৰ মূৰ্তি বহাব দেখিছিলোঁ আৰু এইটো চাওক কি বনাইছে এইটো এই যে অষ্টনাগ যোনটো অষ্টনাগৰ ওপৰত যে শ্ৰীকৃষ্ণ নাচি আছে এইটো এইটো অষ্টনাগ যে বনাইছে নাগাৰ অষ্টনাগ অষ্টনাগ অষ্টনাগৰ ওপৰত যে নাচি থাকে শ্ৰীকৃষ্ণ এই শ্ৰীকৃষ্ণ নাচিছে অষ্টনাগৰ ওপৰত আৰু এইপিনৰ পৰা অষ্টনাগৰ একদম মেজৰ পৰা মুখলৈকে গোটেই প্ৰতিটো এইপিনে চাওক আপোনালোকে এইটো মেজ মেজৰ পৰা এই যেতিয়া আহি সেই প্ৰতিটো হাবিছে আৰু এইটো চাওক এইটো পূৰা থিম মহাভাৰতৰ যুদ্ধৰ থিমটো পূৰা দেখাইছে চাওক ইয়াতে ধনুকাৰ এইটো ভীম চাগে ভীম দ্ৰোণাচাৰ্য সকলোৰে তাৰপিছত এইটো অৰ্জুন অৰ্জুন এইটো ৰথত অৰ্জুন আৰু তাৰ সাৰথি কৃষ্ণ যে হৈছিল তো সেইটো চিহ্ন এনেকৈয়ে গোটেই সাজাইছে আৰু কিবা এটা চিন্তা আৰু এইফালে আছে ভীষ্ম পিতামহক যে মাৰিছিল যেনেকৈ সেনেকৈ দেখাইছে এইটো ভীষ্ম পিতামহ এইপিনে আপোনালোকৰ এটা এটাকে শ্ৰীকৃষ্ণই কি কি কৰিছিল কি কৰা নাই গোটেই এতিয়া যে পৰ্বত কেনা হ'লে মাখন তাৰপিছত ইয়াতে সেই যে কি কয় এইটো থাকি ৰাখিছিল এইটো কৃষ্ণ কাৰাগাৰ
কংস কারাগাৰ যোনটো আছে, কংস কারাগাৰ কৃষ্ণৰ জন্ম হৈছিল, এইবিলাক গোটেই মানে কৃষ্ণ লীলাবোৰ ইয়াতে আছে এতিয়া এটা এটাকে। আৰু এইফালে চাওক আমাৰ মানে ইয়াতে দিছে চৰকাৰে চৰকাৰী ঘৰ যে বনাইছে তাৰে এটা থিম, তাৰপিছত বিদ্যালয়, তাৰপিছত শৌচালয়, কাৰখানা এইবিলাক সব দিছে ইয়াতে। আৰু এইফালে আমাৰ শৌচালয় কেনেকৈ চৰকাৰে দিছে এইবিলাক। I don't know.
পুরস্কার গাইজ এইটো চাওক নিতুন দেখা পালোঁ মই ইমান সৰু ঠাইত কাঠৰ দজলা বানি তাৰ ওপৰত ৰেষ্টুৰেণ্ট চাওক ইমান ইন'ভেটিভ ইমান ক্ৰিয়েটিভ মানুহ হয়নে